হেল্লো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনাৰ সকলোৱে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'। ভিডিঅ'টো হ'ল যে যিসকলে অৰুণোদয় আঁচনি পোৱা নাই তো সেইসকলৰ কাৰণে বহুত বহুত ভাল খবৰ, কিয়নো অৰুণোদয় 3.0 আঁচনিখন লঞ্চ হৈ গৈছে। তো আপোনালোকে এতিয়া যিসকলে আবেদন কৰিব তো সেইসকলক 3.0 যিটো আঁচনি, অৰুণোদয় আঁচনি হয়, সেইটোত আপোনালোকে আবেদন কৰিব লাগিব। আৰু সেইটোত আপোনালোকে কিন্তু 1400 টকা ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত লাভ কৰিব প্ৰতি মাহে 10 তাৰিখে। তো আপোনালোকে যদি অৰুণোদয় আঁচনি লাভ কৰা নাই তো আপোনালোকে এই অৰুণোদয় আঁচনি 3.0 আঁচনিখনত আপোনালোকে আবেদন কৰি ল'ব পাৰিব। তো এইটোত আপোনালোকে আবেদন কৰিবৰ কাৰণে আপোনাৰ এলিজিবিলিটি কিমান কি হ'ব লাগিব, যোগ্যতা আপোনাৰ কি হ'ব লাগিব, আৰু কেতিয়াৰ পৰা আপোনালোকে এই আঁচনিখনত আপোনালোকে আবেদন কৰিব পাৰিব, তো নতুনকৈ আপডেট আহি গৈছে। তো আজিৰ এই ভিডিঅ'ত মই আপোনালোকক এইটো যে জনাই দিম, আৰু লগতে কি কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব সকলো ডিটেইলছ এই ভিডিঅ'টোত আপোনাক জনাই দিম। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে এই ভিডিঅ'টো চাই অৰুণোদয় আঁচনি 3.0 বিষয়ে জানি ল'ব পাৰে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইখন চাই ইয়াতে আপোনালোকে নতুনকৈ নটিফিকেশ্যন আহি গৈছে। চাই আপোনালোকে জনাই দিয়া হৈছে অসম অৰুণোদয় 3.0 আঁচনি 2024 অনলাইন আবেদন আৰু যোগ্যতা। তো এইবাৰ কিন্তু আপোনালোকে দুটা মাধ্যমেৰে আপোনালোকে আবেদন কৰিব পাৰিব, অনলাইনো কৰিব পাৰিব আৰু আপোনালোকে অফলাইন মাধ্যমেৰে আপোনালোকে কৰিব পাৰিব। তো তাৰ চাওক ইয়াতে লিখা আছে আসাম অৰুণোদয় স্কিম 2024 এপ্লাই অনলাইন এণ্ড এলিজিবিলিটি। তো আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এলিজিবিলিটি গাইডটো আপোনাৰ কি হ'ব লাগিব আপোনাক জনাই দি আছোঁ। তো চাগে ইয়াতে কোৱা হৈছে অসম চৰকাৰে মহিলা সবলীকৰণৰ বাবে বহু কল্যাণমূলক আঁচনি আৰম্ভ কৰিছে। প্ৰবন্ধটোত আপুনি অৰুণোদয় আঁচনিৰ বিষয়ে জানিব পাৰিব, যাৰ অধীনত ৰাজ্যখনৰ মহিলাসকলক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হৈছে। অৰুণোদয় আঁচনি অনলাইন আবেদন যোগ্যতাৰ মাপকাঠি আৰু সুবিধাসমূহৰ বিষয়ে অধিক জানিবলৈ প্ৰবন্ধটো পৰক আপুনি চাব পাৰিছে। তাৰপিছত চাগে আপোনালোকে অৰুণোদয় 3.0 আঁচনি 2024 কি 2024 চন কি ইয়াৰ বিষয়ে আপোনাক ইয়াতে জনাই দিয়া হৈছে। তো চাগে আপোনালোকে অসমৰ মুখ্যমন্ত্ৰী শ্ৰী হেমন্ত বিশ্ব শৰ্মাই ৰাজ্যত দৰিদ্ৰতা নিৰাময় কাৰ্যসূচীৰ লক্ষ্যৰে অৰুণোদয় আঁচনিৰ শুভাৰম্ভ কৰে। এই আঁচনিৰ অধীনত ৰাজ্যৰ প্ৰতিগৰাকী যোগ্য মহিলাই লাভ কৰিব প্ৰতি মাহৰ 10 তাৰিখে তাইৰ বেংক একাউণ্টত পোনপটীয়াকৈ 1250 টকা দিব। কিন্তু ইয়াতে আপোনালোকে 150 টকা আপোনাক এক্সট্ৰা আপোনাক দিয়া হ'ব। তো টোটেল আপোনাৰ 1450 টকা আপোনালোকে 1400 টকা আপোনালোকে লাভ কৰিব অৰুণোদয় আঁচনিৰ পৰা। তো তাৰপিছত চাগে আপোনালোকে ইয়াতে আপোনাক কোৱা হৈছে প্ৰত্যক্ষ লাভ হস্তান্তৰ জৰিয়তে অসমৰ অৰ্থনৈতিকভাৱে পিছপৰা পৰিয়ালক আৰ্থিক সাহাৰ্য প্ৰদান কৰা হৈছে। প্ৰতিটো বিধানসভা সমষ্টিৰ 20,000 পৰিয়ালৰ হাৰত মুঠ 27 লাখ পৰিয়াল সামৰি লোৱা হ'ব। তো আপোনালোকে নিশ্চয় গম পালে, তো নতুনকৈ 20 লাখ পৰিয়ালক 27 লাখ পৰিয়ালক ইয়াতে আপোনাক নতুনকৈ অৰুণোদয় আঁচনি দিয়া হ'ব। তো যিসকলে অৰুণোদয় আঁচনি ধন পোৱা নাই বা আপোনালোকে অৰুণোদয় আঁচনি পোৱা নাই তো এইবাৰ আপোনালোকে লাভ কৰিব। তো আপোনালোকে চাই থাকক ইয়াতে কি কোৱা হৈছে, মই আপোনাক জনাই দি আছোঁ। তো তাৰপিছত চাগে ইয়াতে আপোনালোকে তো স্কিমৰ নেম হ'ল আপোনাৰ অৰুণোদয় 3.0 স্কিম। তো ষ্টেট হ'ব আপোনাৰ আসাম আৰু লঞ্চ কৰা হৈছে চাগে আপোনালোকে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মা ছাৰে। আৰু কেটাগৰীটো আপোনাৰ আছে স্কিম ফৰ ওমেন, অনলি ওমেন। তো ইয়াতে অনলি আপোনালোকে মহিলাসকলেহে এই আঁচনিখন লাভ কৰিব, ইয়াতে পুৰুষসকলে আপোনালোকে লাভ নকৰিব। তো অৰুণোদয় আঁচনিখন দিয়া হৈছে মহিলাসকলৰ কাৰণেহে। তো অনলি ইয়াতে ওমেন লিখা হৈছে, বেনিফিচিয়াৰী অনলি ওমেন। আৰু বেনিফিট চাগে আপোনালোকে এইবাৰ আপোনালোকে 1400 টকা আপোনালোকে লাভ কৰিব। তো বৰ্তমান 1250 টকাকৈ পাই আছে। তো যিসকল নতুনকৈ অৰুণোদয় 3.0 আঁচনিখনত আবেদন কৰিব তো সেইসকলে কিন্তু 1400 টকা লাভ কৰিব। তো ইয়াতে স্পষ্ট ইয়াতে কোৱা হৈছে। তো তাৰপিছত চাগে আপোনালোকে এপ্লিকেশ্যন মোৰ আপোনাৰ দুটা হ'ব, এটা হ'ব অনলাইন, এটা হ'ব অফলাইন। তো দুটা মাধ্যমেৰে কিন্তু আপোনালোকে এপ্লাই কৰিব পাৰিব। তো অনলাইনটো ইয়াতে আপোনাক কৰিব পাৰিব আৰু যদি আপোনালোকে অফলাইন কৰিব বিচাৰে তো আপোনালোকে ফৰ্ম ল'ব লাগিব আৰু সেই ফৰ্মখন ফিল কৰি তাৰ ইয়াৰ লগত ফৰ্মখনৰ লগত আপোনাৰ ডকুমেণ্টছবোৰ এটেচ কৰি আপোনাক জমা দিব লাগিব। তো এপ্লিকেশ্যন ফৰ্ম চাই আপোনালোকে অৰুণোদয় 3.0 ফৰ্ম যিটো এইটোত আপোনালোকে ফিল কৰিব লাগিব, তাৰপিছতহে আপোনালোকে অৰুণোদয় আঁচনিখন লাভ কৰিব। তো তাৰপিছত চাগে ইয়াতে আপোনালোকে তো অসম অৰুণোদয় 3.0 আঁচনিৰ সুবিধা, তো ইয়াতে সুবিধাসমূহ আপোনাক ইয়াতে জনাই দিয়া হৈছে। তো অৰুণোদয় আঁচনিয়ে ৰাজ্যত প্ৰায় 27 লাখ যোগ্য পৰিয়ালক উপকৃত কৰিব। প্ৰতিজন হিতাধিকাৰীয়ে লাভ কৰিব প্ৰতি মাহৰ 10 তাৰিখে প্ৰতি মাহে 1250 টকা। ৰাজ্যৰ 27 লাখ মহিলাক প্ৰত্যক্ষ লাভ হস্তান্তৰ মডৰ জৰিয়তে অৰুণোদয় আঁচনিয়ে আৰ্থিক সাহাৰ্য প্ৰদান কৰি আহিছে। আপুনি নিশ্চয় গম পালে ইয়াতে আপোনালোকে 1250 টকা পাই আছে, কিন্তু এইবাৰ আপোনালোকে নতুনসকলে যিসকলে আবেদন কৰিব অৰুণোদয় 3.0খনত তো সেইসকলক 150 টকা আপোনাক দিয়া হ'ব। তো টোটেল আপোনাৰ 1400 টকা আপোনাক কিন্তু বেংক একাউণ্টত দিয়া হ'ব আৰু এইটো প্ৰতি মাহৰ 10 তাৰিখে কিন্তু আপোনালোকে লাভ কৰিব। তো আপুনি নিশ্চয় গম পালে। তো তাৰপিছত চাগে আপোনালোকে তো ইয়াতে আপোনাৰ চাগে 150 টকা এক্সট্ৰা আপোনাক কিন্তু ইয়াতে দিয়া হ'ব, ইয়াতে স্পষ্ট জনাই দিয়া হৈছে 150 এক্সট্ৰা ফৰ বেনিফিচিয়াৰী। দ্য ফাইনেন্স মিনিষ্টাৰ অফ আসাম হেজ ডিক্লেয়াৰ ডেট এন এডিশ্যনেল
যাতে আপোনাৰ 150 উইল বি গিভেন টু বেনিফিচিয়াৰিজ আণ্ডাৰ দিছ স্কিম থ্ৰু দ্য ফাইনেন্সিয়েল বাজেট অফ 2023-24 দিছ উইল এমাউণ্ট টু আৰ এছ ইয়াতে চাওক ইয়াতে মানে 1400 পাৰ মান্থ ফৰ বেনিফিচিয়াৰী তো আপোনাক ইয়াতে 1400 পাৰ মান্থ আপোনালোকে লাভ কৰিব ইয়াতে আপোনাক 150 এক্সট্ৰা আপোনাক দিয়া হ'ব তাৰপিছত চাগে আপোনালোকে কেটাগৰি চাগে আপোনালোকে এমাউণ্ট চাগে আপোনালোকে ইয়াতে আপোনালোকে 400 চাগে সাবসিডি আপনার কি আপনাদের লোব পারিব কি কি আপনার লোব লাগবে এই 1400 টাকার ইয়াতে আপনার লিস্টটা দিয়া হয়েছে এটা মেডিসিনের কারণে আপনার 400 টাকা দিয়া হব সাবসিডির কারণে 200 টাকা সুগার সাথে 80 টাকা ইয়াতে আপনাকে দিয়া হয়েছে আপনার কি কি করব লাগবে কি কি আপনি কিনব পারিব এই 1400 টাকার এই আপনার ইয়াতে দিয়া হয়েছে এটা আপনার টোটাল আপনার 1400 টাকা আপনাদের লাভ করব তো আপনি সেগম পালে তো তারপর সাগে ইয়াতে আপনাদের অরুণোদয় আসনি অনলাইন যোগ্যতার মাপকাঠি আবেদন করব তো ইয়াতে আপনার কি কি এলিজিবিলিটি হব লাগবে সেটা আমি আপনার জানাই দিয়া হয়েছে ইয়াতে জানাই দিয়া হয়েছে তো আবেদনকারী অসমর স্থায়ী বাসিন্দা হ'ব লাগিব প্ৰথমতে আপোনাৰ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব 2 নম্বৰ আবেদনকাৰী বৰ্তমান অসমত বাস কৰা হ'ব লাগিব 3 নম্বৰ ঘৰ আয় 2 লাখতকৈ বেছি হ'ব নালাগে যদি 2 লাখতকৈ ওপৰত হয় আপোনাৰ যিটো ইনকাম সেইটো কিন্তু আপোনালোকে লাভ নকৰিব 2 লাখৰ তলত হ'ব লাগিব তেতিয়াহে আপোনালোকে অৰুণোদয় আঁচনিখনত আবেদন কৰিব পাৰিব বা আপোনালোকে অৰুণোদয় আঁচনিখন লাভ কৰিব তো তারপর 4 নম্বর সাগে আপনাদের হিতাধিকারীর ব্যাঙ্ক একাউন্ট থাকিব লাগে আর তেওঁলোকৰ নাম ব্যাঙ্কর রেকর্ডের লগত মিলিব লাগিব তেতিয়াহে আপোনালোকে এই টকাটো আপোনাক দিয়া হব তারপর 5 নম্বর মহিলা সদস্য নথকা পরিয়ালক বাদ দিয়া হব 6 নম্বর বিধবা বিবাহ বিচ্ছেদ হওয়া মহিলা তো ইয়াতে আপোনালোকে এই সকলে আবেদন কৰিব পাৰিব সাগেতে প্রথমটো হল বিধবা বিবাহ বিচ্ছেদ হওয়া ইয়াৰ পিছত আপোনালোকে তাৰপিছত আৰু ভিন্নভাৱে সক্ষম সকলে আবেদন প্রক্রিয়াত অগ্রাধিকার লাভ কৰিব তারপিছত আপোনালোকে সকলো নিয়মীয়া সেৱা আগবঢ়োৱা কৰ্মচাৰীক আঁচনিৰ পৰা বাদ দিয়া হ'ব তাৰপিছত সকলো অৱসৰপ্ৰাপ্ত চৰকাৰী বিষয়াকো বাদ দিয়া হ'ব তাৰপিছত চাৰিচকীয়া বাহন থকা ঘৰবোৰো বাদ পৰিব তাৰপিছত আপোনালোকে আয়কৰদাতাই প্ৰমাণপত্ৰ পূৰণ কৰিব নোৱাৰিব তো আপোনালোকে গম পালে ইয়াতে কোনসকলে আবেদন কৰিব পাৰিব আৰু যিটো আপোনাক ফৰ্ম দিয়া হ'ব এই ফৰ্মখনতো স্পষ্ট তাতে আপোনাক লিখা থাকিব আৰু যদি আপোনালোকে অনলাইন আবেদন কৰে অনলাইনতো আপোনালোকে তাতে আপোনাক স্পষ্ট লিখা থাকিব যেতিয়া আপোনালোকে আবেদন কৰিব তো কোনে আবেদন কৰিব পাৰিব তাতে আপোনাক স্পষ্ট জনাই দিয়া হ'ব তো সেই হিচাপে আপোনাক এপ্লাই কৰি ল'ব পাৰিব তো তারপর সাগে আপনাদের এটা আপনাদের কি কি ডকুমেন্টসর প্রয়োজন হবো সাগে আসাম অরুণোদয় আসনি প্রয়োজনীয় নথিপত্র তো এটা আপনাদের কি কি ডকুমেন্টসর প্রয়োজন হবো সেইটা আমি আপনাদের জানাই দিয়ে আসো তো প্রথমতে আধার কার্ডখন লাগিব 2 নম্বর প্যান কার্ডখন লাগিব 3 নম্বর ডোমিসাইল সার্টিফিকেট লাগিব তো আপনার ডোমিসাইল যদি সার্টিফিকেট নাই তো আপনি কিন্তু আসনিখনত আবেদন করব নোৱাৰিব আৰু সাগে আপনাদের 4 নম্বরত ইনকাম সার্টিফিকেটখন লাগিব আয়ৰ প্রমাণপত্র তো ইনকাম সার্টিফিকেট কিন্তু আপনার ইয়াতে লাগিব তারপর আপনাকে ব্যাংকর পাসবুকখন লাগিব মোবাইল নম্বর লাগিব এসব পাসপোর্ট সাইজের ফটো লাগিব তারপর আপনাকে রেশন কার্ড লাগিব তো এইকেইটা আপনার কিন্তু ডকুমেন্টস লাগিব তেতিয়াহে আপনাদের অরুণোদয় আসনি 3.0খনত আবেদন করব পাৰিব তো আপনাকে আরো এবার কই দিয়ে আসো প্রথমতে আধার কার্ডখন লাগিব প্যান কার্ডখন লাগিব ডোমিসাইল সার্টিফিকেট লাগিব আয়ৰ প্রমাণপত্র মানে ইনকাম সার্টিফিকেটখন লাগিব ব্যাংকর পাসবুকখন লাগিব মোবাইল নম্বরটো একটিভ থাকা মোবাইল নম্বর লাগিব এসব পাসপোর্ট সাইজের ফটো এক কপি লাগিব ইয়ারপর আপনাকে রেশন কার্ডখন লাগিব যদি আপনার রেশন কার্ড নাই তো আপনাকে অরুণোদয় আসনিখনত লাভ নকৰিব বা আপনাকে অরুণোদয় আসনিখনত আবেদন করব নোৱাৰিব তো আপনার এইকেইটা ডকুমেন্টস আপনাকে বনাই লব যিসকলের নাই তো সোনকালে আপনাকে বনাই লব যেটা আপনার ইনকাম সার্টিফিকেট সেই ইনকাম সার্টিফিকেট যদি আপনাকে বনোয়া নাই তো সোনকালে বনাই লব বর্তমান আপনাদের অনলাইন আপনাকে বনাই লব পাৰিব যদি আপনার ভিডিও লাগে ইনকাম সার্টিফিকেটর কেন আপনাকে এপ্লাই করব কেন আপনাকে ইনকাম সার্টিফিকেট বনাব তো মোক কমেন্টত জানাব তো ইয়ার উপর ভিডিও বনাই আমি আপনাদের জানাই দিম যে কেন আপনাকে ইনকাম সার্টিফিকেট বনাব ঘরতে বই থেকে আপনার হাতত থাকা স্মার্টফোনে তারপর আপনাকে ব্যাংকর পাসবুক লাগবে যদি আপনার ব্যাঙ্ক একাউন্ট খোলা নাই তো সোনকালে আপনাকে ব্যাঙ্ক একাউন্ট একটা খুলি লোক তারপর আপনাকে একটিভ থাকা মোবাইল নম্বর লাগবে পাসপোর্ট সাইজের ফটো লাগবে আর আপনার রেশন কার্ড লাগিব তো আপনি নিশ্চয় গম পালে তো এইকেইটা আপনার ডকুমেন্টস লাগবে তো এইকেইটা ডকুমেন্টস হওয়ার পিছতে আপনাদের অরুণোদয় 3.0 আসনিখন লাভ করব তো এইটোৱে নতুনকৈ আপডেট আহি গৈছে তো আপোনালোকে এতিয়া আপোনাক জনাই দিছোঁ যে কেতিয়াৰ পৰা আপোনালোকে আবেদন কৰিব পাৰিব তো বৰ্তমান এইটো আবেদন আৰম্ভ হোৱা নাই এতিয়া এইটো হ'ব আপোনাৰ যেতিয়া আপোনাৰ ইলেকশ্যনটো এতিয়া হৈ গৈছে তো ইলেকশ্যনত যেতিয়া ৰিজাল্ট আহিব ৰিজাল্টৰ পিছতহে আপোনালোকে এই আঁচনিখনত আবেদন কৰিব পাৰিব বৰ্তমান আপোনালোকে আবেদন কৰিব নোৱাৰিব তো এইটো ষ্টপ ৰখা হৈছে আপোনালোকে ফৰ্মটোও দিয়া হোৱা নাই ইয়াৰ যিটো অৰুণোদয় 3.0 যিটো ফৰ্ম এইটোও দিয়া হোৱা নাই আৰু অনলাইনৰ যিটো এপ্লাই লিংক সেই লিংকটো মুকলি কৰা হোৱা নাই তো বৰ্তমান আপোনালোকে আবেদন কৰিব নোৱাৰিব তো চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তো সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া এইটো আৰম্ভ হ'ব তো মই ভিডিঅ' বনাই আমি আপোনালোকক জনাই দিম সৰ্বপ্ৰথম আপোনালোকে চাব পাৰিব আৰু সৰ্বপ্ৰথম আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব তো এইটো ৰিজাল্টৰ পিছত ইলেকশ্যনৰ যিটো ৰিজাল্ট সেই ৰিজাল্টৰ পিছতহে আপোনালোকে এই আঁচনিখন আবেদন আৰম্ভ হ'ব তো বৰ্তমান কিন্তু এইটো আবেদন আৰম্ভ হোৱা নাই তো আজি ভিডিঅ'ত ইমানেই আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে এটা লাইক কৰিব আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছএপত ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে এই ভিডিঅ'টো চাই অৰুণোদয় 3.0 আঁচনিৰ বিষয়ে জানি ল'ব পাৰে ধন্যবাদ